বহুতো ইংৰাজী সেন্টেন্সত আমি দেখিবলৈ পাওঁ প্ৰথমতে বাক্যটো দেয়াৰেদি আৰম্ভ হয়, কিন্তু আমি বুজিব নোৱাৰোঁ দেয়াৰটো কেনেকুৱা ধৰণৰ বাক্যত কি ধৰণৰ সেন্টেন্সত আমি ইউজ কৰিব লাগে। আমি বহুতে বুজিব নোৱাৰোঁ, বিশেষকৈ যিসকল ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীত অতিশয় দুৰ্বল, সিহঁতে বুজিব নোৱাৰে দেয়াৰটো আমি কেনেকৈ ইউজ কৰিব লাগে। তাকে আমি আজি আলোচনা কৰিম যে দেয়াৰটো আমি বাক্যৰ প্ৰথমত কেনেকৈ ইউজ কৰিম, কেনেধৰণৰ বাক্যত ইউজ কৰিম। দেয়াৰ আকৌ কৈ দিছোঁ, দেয়াৰ মানে আমি তাত ব্যৱহাৰ কৰিবলৈ আমি দেয়াৰ ইউজ কৰোঁ, কিন্তু আজি আমি দেয়াৰটো সেইসকল সেন্টেন্সত ইউজ কৰিম যিবোৰ সেন্টেন্সৰ প্ৰথমতে আমি দেয়াৰ লিখিব লাগে। তো কেনেধৰণৰ সেন্টেন্সত দেয়াৰ লিখিব লাগে তাক আমি সুন্দৰভাৱে আলোচনা কৰি বুজি ল'ম। তো এতিয়া মই ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। দেয়াৰ মানে হৈছে তাত ব্যৱহাৰ কৰিবলৈ আমি দেয়াৰ ইউজ কৰোঁ। ধৰা ল'ৰাজন তাত থিয় হৈ আছে, দ্য বয় ইজ ষ্টেণ্ডিং দেয়াৰ। সিহঁতে তাত ক্ৰিকেট খেলে, দে প্লে ক্ৰিকেট দেয়াৰ। এনেকুৱা অৰ্থত আমি দেয়াৰ ইউজ কৰোঁ তাত বুজাবলৈ, এটা ঠাই, ডেট মিনছ তাত বুজাবলৈ আমি দেয়াৰ ইউজ কৰোঁ। কিন্তু আজি আমি শিকি ল'ম দেয়াৰটো বাক্যৰ প্ৰথমতে কেনেকৈ ইউজ কৰিব লাগে। আমি সকলোৱে জানো যে বাক্য এটা গঠন কৰিবলৈ আমাক প্ৰথমতে কি লাগিব? ছাবজেক্ট লাগিব, ভাৰ্ব লাগিব, অবজেক্ট লাগিব। তো এই তিনিটা বস্তু আমাক লাগিব যেতিয়া সেন্টেন্স এটা আমি গঠন কৰিম। কিন্তু দেয়াৰটো আমি কেতিয়া ইউজ কৰিম তাকে মই তোমালোকক আজি ধুনীয়াকৈ বুজাই দিম যে দেয়াৰ কেনেকৈ আমি ইউজ কৰিব লাগে। দেয়াৰটো আমি কেতিয়া ইউজ কৰিম? যেতিয়া বাক্যটাত কোনো ছাবজেক্ট নাথাকে, কোনো ভাৰ্ব নাথাকে, তেতিয়া আমি দেয়াৰ ইউজ কৰিম। যে ছাবজেক্ট মানে কি আছিলে? যে বাক্যটোত যি কাম থাকে সেই কামটো যিয়ে কৰে সেইটো আছিলে ছাবজেক্ট। আকৌ ভাৰ্ব কি আছিলে? যে বাক্যটোত থকা কাম, সেইটো আছিলে ভাৰ্ব। যেতিয়া কোনো বাক্য এটাত আমি ছাবজেক্ট নাপাম, ভাৰ্ব নাপাম, তেতিয়া আমি দেয়াৰ ইউজ কৰিব লাগিব। তো নিশ্চয় বুজিব পাৰিলোঁ যে দেয়াৰটো আমি কেতিয়া ইউজ কৰিম? যেতিয়া বাক্যটোত কোনো ছাবজেক্ট নাথাকে, কোনো ভাৰ্ব নাথাকে, তেতিয়া আমি দেয়াৰ ইউজ কৰিম। আকৌ এই দেয়াৰৰ লগত আমি কেতিয়াবা ইজ দিব লাগে, কেতিয়াবা আৰ দিব লাগে, আকৌ কেতিয়াবা ৱাজ দিব লাগে, আকৌ কেতিয়াবা ৱেয়াৰ দিব লাগে। দেয়াৰটো আমি এনেকুৱা অৰ্থত ইউজ কৰিম, ধৰা পিছত থকা হ'লে, দূৰত থকা হ'লে, এনেকুৱা অৰ্থত আমি দেয়াৰ ইউজ কৰিম। ধৰা মোৰ পিছফালে এটা বৰ্ড আছে, তো এনেকুৱা ক্ষেত্ৰত আমি দেয়াৰ ইউজ কৰিম যেতিয়া বাক্যটোত কোনো ছাবজেক্ট নাথাকিব, কোনো ভাৰ্ব নাথাকিব। আকৌ যেতিয়া প্ৰেজেণ্ট টেন্সত আছে অৰ্থ বুজাব তেতিয়া আমি দেয়াৰ ইউজ কৰিম। আকৌ দেয়াৰৰ লগত আমি দেয়াৰ ইজ দিম যেতিয়া ছিংগুলাৰ বুজাব, ডেট মিনছ এটা বুজাব। আকৌ দেয়াৰ কেতিয়া দিম? যেতিয়া প্লুৰেল বুজাব। বৰ্তমানত আছে অৰ্থত যেতিয়া বুজাব প্লুৰেল নাম্বাৰ হ'ব তেতিয়া আমি দেয়াৰ আৰ ইউজ কৰিম। তো নিশ্চয় বুজিব পাৰিছা। আকৌ দেয়াৰ ৱাজ কেতিয়া ইউজ কৰিম? যেতিয়া বাক্যটো পাষ্ট টেন্সত কোৱা হ'ব, অতীতত কোৱা হ'ব, যে পিছত বা দূৰত থকা বুজাব। আকৌ আছিল অৰ্থত, কি অৰ্থত? আছিল অৰ্থত, ডেট মিনছ পাষ্টত বুজাব, অতীতত বুজাব, তেতিয়া আমি দেয়াৰ ৱাজ ইউজ কৰিম ছিংগুলাৰ হ'লে। আকৌ দেয়াৰ ৱেৰ আমি ইউজ কৰিম প্লুৰেল হ'লে, অতীতত, আছিল অৰ্থত। আকৌ এটা কথা কৈ দিছোঁ, যেতিয়া বাক্যটোত আমি যাৰ কথা উল্লেখ কৰিম সেইটো সন্মুখত নাই, হয়তো দূৰত আছে বা পিছফালে আছে, তেতিয়া আমি দেয়াৰ ইউজ কৰিম বা দেয়াৰ আৰ ইউজ কৰিম প্ৰেজেণ্ট টেন্সত, বৰ্তমানত আছে অৰ্থত বুজালে। আকৌ আছিল অৰ্থত পাষ্টত যেতিয়া বুজাব তেতিয়া আমি দেয়াৰ ৱাজ ইউজ কৰিম ছিংগুলাৰ হ'লে, আকৌ দেয়াৰ ৱেৰ ইউজ কৰিম প্লুৰেল নাম্বাৰ হ'লে। তো নিশ্চয় বুজিব পাৰিছা। কোনো সংখ্যাও বুজাব পাৰে, ধৰা আমাৰ গাঁৱত 5,000 মানুহ আছে, তো এইটো সংখ্যা বুজাইছে। আমাৰ ফেমিলিত 6জন মেম্বাৰ আছে, তো এইবিলাক সংখ্যা বুজাইছে। আকৌ এই বাক্যবিলাক কোনো কাম নাই, কোনো ছাবজেক্ট নাই, তো এনেধৰণৰ বাক্যত আমি দেয়াৰ ইউজ কৰিম। ধৰা আমাৰ গাঁৱত এখন হস্পিটেল আছে, মোৰ পিছফালে এখন বৰ্ড আছে, ধৰা পাহাৰটোৰ পিছফালে এখন গাঁও আছে, এনেকুৱা দূৰত বুজাবলৈ আমি দেয়াৰ ইউজ কৰিম। ধৰা এজন ৰজা আছিল। এতিয়া মই কেইটামান এক্সাম্পললৈ আগবাঢ়িছোঁ, নিশ্চয় ডাউট ক্লিয়াৰ হৈ যাব। আমাৰ ভিতৰৰ পৰা ইংৰাজীৰ দুৰ্বলতাটো দূৰ কৰাৰ কাৰণে আমি কি কৰিব লাগিব? আমি কিছুমান সৰু সৰু টপিক আমি জানিব লাগিব, কিছুমান সৰু সৰু কথা আমি জানিব লাগিব, ইউজবিলাক জানিব লাগিব, গ্ৰামাটিকেলি আমি কিছুমান বস্তু শিকিব লাগিব, আমি ৱাৰ্ড মিনিং জানিব লাগিব, আৰু সেইবিলাকৰ ইউজ কৰাটো আমি জানিব লাগিব। তেতিয়া আমি ইংৰাজীত পাকৈত হ'ব পাৰিম, আমাৰ ভিতৰৰ পৰা দুৰ্বলতাটো দূৰ হৈ যাব। আমি সকলোৱে ইংৰাজীত তেতিয়া সুন্দৰভাৱে ক'ব পাৰিম বা বুজিব পাৰিম, আৰু অতি সহজ হৈ আহিব। তো মই এতিয়া কেইটামান এক্সাম্পললৈ আগবাঢ়িছোঁ, নিশ্চয় বুজিব পাৰিবা। আকৌ বাক্যবিলাক অতি সহজতে লিখিব পাৰিবা, জাষ্ট আমি কিছুমান ৰুল ফ'ল' কৰিব লাগিব।
তো যদি ভিডিওটো ভাল লাগে লাইক এটা কৰি দিবা, তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিওটো শ্বেয়াৰ কৰি দিবা, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিবা। নেক্সট ভিডিঅ'ৰ নটিফিকেশ্যনটো সকলোতকৈ তোমাৰ মোবাইলত আহি পাব। তো এতিয়া আমি কেইটামান এক্সাম্পললৈ আগবাঢ়িছোঁ। প্ৰথম বাক্যটো লক্ষ্য কৰা, ইয়াতে লিখিছোঁ আমাৰ গাঁৱত এটা বেংক আছে। আমি প্ৰথমতে বুজিবলৈ কি চেষ্টা কৰিম যে বাক্যটোত কোনো ছাবজেক্ট আছে নেকি, কোনো কাম আছে নেকি। ইয়াতে লক্ষ্য কৰা এই বাক্যটোত কোনো ছাবজেক্ট নাই, কোনো কাম নাই, ডেট মিনছ ভাৰ্ব নাই। ছাবজেক্ট কি আছিলে যে কামটো যিয়ে কৰে এইটো আছিলে ছাবজেক্ট, কিন্তু এই বাক্যটোত ছাবজেক্ট নাই বা ভাৰ্ব একোৱেই নাই। চ' এই বাক্যটো যেতিয়া আমি ইংৰাজীত লিখিবলৈ চেষ্টা কৰিম তেতিয়া কি লিখিব লাগিব, যে মই অলপ আগতে কৈ দিলোঁ যেতিয়া বাক্যটোত কোনো ছাবজেক্ট নাথাকে, কোনো ভাৰ্ব নাথাকে, তেতিয়া আমি কি লিখিব লাগে, যে তেতিয়া আমি দেয়াৰ দি বাক্যটো ষ্টাৰ্ট কৰিব লাগে। তেতিয়া দেয়াৰে দি আমি বাক্যটো লিখিব লাগে। তো এই বাক্যটো যেতিয়া আমি লিখিম তেতিয়া কি লিখিব লাগিব, যে দেয়াৰ দিলোঁ। তাৰপিছত এটা বস্তু লক্ষ্য কৰিব লাগিব, এই চেণ্টেন্সটো বৰ্তমানৰ কথা কৈছে নে অতীতৰ কথা কৈছে। আমি যদি লক্ষ্য কৰোঁ ইয়াতে দেখা মই কৈ দিছিলোঁ যে আছে অৰ্থত কি, যে আছে অৰ্থত আমি লিখিব লাগিব। তো আছে ডেট মিনছ প্ৰেজেণ্ট, বৰ্তমান। কি আছে, যে এটা বেংক আছে। কেইটা বেংকৰ কথা কৈছে, যে এটা বেংকৰ কথা কৈছে। চ' ইয়াত আমি লিখিম যে যে এটা বুজালে আমি কি দিব লাগিব, যে প্ৰেজেণ্ট টেন্সত যেতিয়া বুজাব ইজ দিব লাগিব দেয়াৰৰ লগত। চ' ইয়াতে আমি ইউজ কৰিম যে দেয়াৰ ইজ এ বেংক, দেয়াৰ ইজ এ বেংক। দেয়াৰ পিছত আমি হেল্পিং ভাৰ্ব দিব লাগে, এইটো টেন্স অনুযায়ী। চ' এইটো প্ৰেজেণ্ট টেন্সত থকাৰ কাৰণে আৰু ছিংগুলাৰ বুজোৱাৰ কাৰণে আমি কি ব্যৱহাৰ কৰিছোঁ, হেল্পিং ভাৰ্বটো ইউজ ব্যৱহাৰ কৰিছোঁ। তাৰপিছত যাৰ কথা কোৱা হয় এইটো আমি লিখিব লাগে, বেংকৰ কথা কৈছোঁ। চ' বেংকটো আমি ইয়াত লিখি দিলোঁ যে দেয়াৰ ইজ এ বেংক। এইবাৰ আমি লিখিব লাগে ক'ত আছে, ক'ত আছে, আমাৰ গাঁৱৰ কথা কৈছোঁ। চ' ইয়াতে লিখিম যে ইন আৱাৰ ভিলেজ, যে দেয়াৰ ইজ এ বেংক ইন আৱাৰ ভিলেজ। তো নিশ্চয় বুজিব পাৰিলা যে কেনেধৰণৰ বাক্যবিলাকত আমি দেয়াৰ ইউজ কৰিব লাগে। আকৌ এই বাক্যটোত লক্ষ্য কৰা যে কি লিখা আছে, যে আমাৰ পৰিয়ালত 6জন সদস্য আছে। ডেট মিনছ মেম্বাৰ, যে আমাৰ পৰিয়ালত কেইজন মানুহ আছে, যে 6জন। তো এইটো যদি লক্ষ্য কৰা যে আছে, এইটো প্ৰেজেণ্টৰ কথা কোৱা হৈছে। আকৌ এই বাক্যটোত কোনো ছাবজেক্ট নাই, কোনো কাম নাই। চ' ইয়াত আমি ইউজ কৰিব লাগিব দেয়াৰ, যে ইয়াতে কি লিখিলোঁ, যে দেয়াৰ। তাৰপিছত আমি মাইণ্ড কৰিব লাগিব যে এই বাক্যটো প্ৰেজেণ্ট নে পাষ্ট। আছে হ'লে প্ৰেজেণ্ট আৰু আছিল হ'লে পাষ্ট। তাৰপিছত আমি মাইণ্ড কৰিব লাগিব যে কেইজনৰ কথা কৈছে, সংখ্যাটো কিমান আছে। চ' সংখ্যাটো এটাতকৈ যদি অধিক থাকে তেতিয়া হ'ব এইটো প্লুৰেল, আৰু যদি ডাইৰেক্ট এটা হয় তেতিয়া হ'ব এইটো ছিংগুলাৰ। চ' এইটো যেতিয়া 6জন, ডেট মিনছ এটাতকৈ অধিক আছে। তো আমি ইয়াত লিখিব লাগিব আৰ, প্ৰেজেণ্ট টেন্সৰ হেল্পিং ভাৰ্ব ইয়াত আমি লিখিব লাগিব দেয়াৰৰ লগত। তো নিশ্চয় বুজি পৰিছে, ভেৰি চিম্পলি। তো ইয়াতে এতিয়া কি হ'ল, যে দেয়াৰ আৰ কেইজন আছে, কেইজন আছে 6, দেয়াৰ আৰ 6 মেম্বাৰ্ছ। এইবাৰ ক'ত আছে, যে দেয়াৰ আৰ 6 মেম্বাৰ্ছ আমাৰ পৰিয়ালত আছে, ইন আৱাৰ ফেমিলি। তো এনেকৈ আমি বাক্যবিলাক গঠন কৰিব লাগিব দেয়াৰেদি। আমাৰ গাঁৱত 5,000 মানুহ আছে। এই বাক্যটোত লক্ষ্য কৰাচোন কোনো ছাবজেক্ট আছে নেকি, কোনো ছাবজেক্ট নাই, কোনো ভাৰ্ব নাই। চ' এই বাক্যটো আমি যেতিয়া আমি লিখিম কি লিখিব লাগিব, দেয়াৰেদি ইউজ কৰিব লাগিব। তো ইয়াত ফাৰ্ষ্ট আমাৰ লক্ষ্যটো হৈছে যে বাক্যটোত কোনো ছাবজেক্ট নাই। তাৰপিছত লক্ষ্যটো হৈছে কোনো কাম নাই। আকৌ বুজিব লাগিব যে আছে, ডেট মিনছ প্ৰেজেণ্ট টেন্সৰ কথা কোৱা হৈছে। আকৌ সংখ্যাটো কিমান আছে, 5,000। তো এইটো এটাতকৈ অধিক, চ' এইটো প্লুৰেল। তো আমি এইটো এনেকৈ লিখিম যে দেয়াৰ আৰ 5,000, 5,000 লিখিব লাগিব এইটো, যে দেয়াৰ আৰ 5 ইন আৱাৰ ভিলেজ। তো নিশ্চয় বুজিব পাৰিছা যে বাক্যবিলাক আমি কেনেকৈ গঠন কৰিব লাগে। আকৌ কেইটামান এক্সাম্পল লৈছোঁ যাতে আমাৰ ভিতৰৰ পৰা ডাউটখিনি সম্পূৰ্ণভাৱে 100% ক্লিয়াৰ হৈ যায়। আমি অতি সহজতে ইংৰাজী ক'ব পাৰিম, ইংৰাজী লিখিব পাৰিম, আৰু অনায়াসে আমি বুজিব পাৰিম। আজিৰ পৰা আৰু দেয়াৰলৈ কোনো কনফিউশ্যন নাথাকে যদি ভিডিঅ'টো ভালকৈ চোৱা। আমাৰ গাঁৱত এজন দুখীয়া খেতিয়ক আছিল। এই বাক্যটো কি বুজি পালোঁ, যে এই বাক্যটোতো কোনো ছাবজেক্ট নাই, কোনো ভাৰ্ব নাই। চ' এইটোও আমি দেয়াৰেদি আৰম্ভ কৰিব লাগিব। তো ইয়াতে লক্ষ্য কৰা আমাৰ গাঁৱত এজন দুখীয়া খেতিয়ক আছিল। ফাৰ্ষ্ট টাইম আমি বুজিব লাগিব আছিল, ডেট মিনছ এইটো পাষ্টৰ কথা কোৱা হৈছে, অতীতৰ কথা কৈছে, যে এসময়ত আছিল, এতিয়া নাই, যে পাষ্টত মানে অতীতত আছিলে এজন দুখীয়া খেতিয়ক। তো এই বাক্যটো যেতিয়া আমি লিখিম প্ৰথমতে কি দিম, দেয়াৰ
তাৰপিছত লক্ষ্য কৰা এজনৰ কথা কৈছে সেইকাৰণে আমি ইয়াত দিব লাগিব যেটো পাষ্টৰ কথা কৈছে সেইকাৰণে আমি হেল্পিং ভাৰ্বটো দিব লাগিব ওয়ান্স যে দেয়াৰ ওয়ান্স এজন দুখীয়া খেতিয়ক এ পুৱৰ ফাৰ্মাৰ এবাৰ চোৱা যে দেয়াৰ ওয়াজ এ পুৱৰ ফাৰ্মাৰ ক'ত আছিলে যে আমাৰ গাঁৱত ইন আৱাৰ ভিলেজ এ পুৱৰ ফাৰ্মাৰ ইন আৱাৰ ভিলেজ এই বাক্যটোলৈ লক্ষ্য কৰা আৰু হয়তো নিশ্চয় ক'ব পাৰিবা যে এইটো আমি কেনেকৈ লিখিব লাগে যে আমাৰ গাঁৱত এটা প্ৰাথমিক বিদ্যালয় আছে ফাৰ্ষ্ট আমি কি বাক্যটোত কোনো কাম নাই কোনো ক্ৰিয়া নাই সো এটা আমি দেয়াৰ দি ষ্টাৰ্ট কৰিব লাগিব আকৌ ইয়াতে লক্ষ্য কৰা আছে দ্যাট মিন্স এইটো প্ৰেজেন্টৰ কথা কোৱা হৈছে বাট ইয়াত এটাৰ কথা কোৱা হৈছে সো ইয়াত আমি কি দিম ইজ লগাম যে দেয়াৰ ইজ এইবাৰ কাৰ কথা কোৱা হৈছে এইটো ইয়াত লিখিব লাগিব যে এটা প্ৰাথমিক বিদ্যালয়ৰ কথা কোৱা হৈছে সো ইয়াত আমি লিখিম যে এ প্ৰাইমাৰী স্কুল এবাৰ ক'ত আছে যে আমাৰ গাঁৱত আছে ইন আৱাৰ ভিলেজ ক্লিয়াৰ তাৰপিছতলৈ লক্ষ্য কৰে ইয়াত এটা ডাকঘৰ আছিল এতিয়া নাই ডাকঘৰটো হয়তো বেলেগ ক'ৰবাত লৈ গৈছে সো এই বাক্যটো যেতিয়া আমি কওঁ যে এই বাক্যটোতো কোনো ছাবজেক্ট নাই তো আমি দেয়াৰ দি আৰম্ভ কৰিব লাগিব আকৌ আছিল এইটো পাষ্টৰ কথা কোৱা হৈছে সো ইয়াত দেয়াৰটো দিলোঁ তাৰপিছত এবাৰ আমি কি দিব লাগিব তাৰপিছত এবাৰ দিব লাগিব যিহেতু এটাৰ কথা কোৱা হৈছে আকৌ আছিল ডেট মিন্স পাষ্টৰ কথা কোৱা হৈছে সো ইয়াত আমি দিব লাগিব যে দেয়াৰ ৱাজ এ পোষ্ট অফিচ there was a post office here আকৌ যেতিয়া আমি এইটো এনেকৈ ক'ম যে ইয়াত নকৈ যদি তাত কওঁ তেতিয়া কি ক'ব লাগিব যে there was a post office আকৌ ইয়াতে কি দিব লাগিব there দিব লাগিব কাৰণ প্লেচটো বুজোৱাৰ কাৰণে ইয়াত মানে here আকৌ তাত মানে there এনেকৈ আমি ইউজ কৰিব লাগিব তাৰপিছত চোৱা যে এজন ৰজা আছিল হতে সময়ত এজন ৰজা আছিল এতিয়া নাই হতে সময়ত আমাৰ দেশত এজন ৰজা আছিল তো এই ধৰণৰ বাক্যবিলাকত আমি দেয়াৰ ইউজ কৰিব লাগিব সাপোজ দেয়াৰ ওয়াজ এ কিং ইন আৱাৰ কাণ্ট্ৰি বা দেয়াৰ ওয়াজ এ কিং নেমড নৰনাৰায়ণ এনেকৈ আমি ক'ব পাৰি যে নৰনাৰায়ণ নামে এজন ৰজা আছিল তো এইটো আমি কি লিখিম যে দেয়াৰ ওয়াজ এ কিং যে এজন ৰজা আছিল যেহেতু বাক্যটোত কোনো ছাবজেক্ট নাই কোনো ভাৰ্ব নাই সো এইটো আমি দেয়াৰ দিলোঁ যে দেয়াৰ আকৌ এজনৰ কথা কোৱা হৈছে আকৌ আছিল সেইকাৰণে আমি পাষ্ট টেন্সৰ হেল্পিং ভাৰ্বটো দিব লাগিব যে দেয়াৰ ওয়াজ এ ইয়াতে যদি কওঁ যে দেয়াৰ ওয়াজ এ কিং ইন আৱাৰ কাণ্ট্ৰি আমাৰ গাঁৱত এটা হস্পিটেল আছে এই বাক্যটো আমি কেনেকৈ ক'ম অতি চিম্পলি দেখা যে দেয়াৰ ইজ এ হস্পিটেল ইন আৱাৰ ভিলেজ তো নিশ্চয় বুজি পৰিছা যে দেয়াৰ ওয়াজ এ গাৰ্ডেন দেয়াৰ মই দেয়াৰ ইয়াতো লিখিছোঁ এতিয়া চোৱা যে এই দেয়াৰটো মই লিখিছোঁ বাক্যটোত ছাবজেক্ট নথকাৰ কাৰণে আকৌ এই দেয়াৰটো লিখিছোঁ মই ঠাই বুজাবলৈ ডেট মিন্স প্লেচ বুজাবলৈ তাত বুজাবলৈ এতিয়া চোৱা আকৌ দেয়াৰ ৱায়াৰ চাম বুকছ অন দ্য টেবল তো এই বাক্যটো আকৌ কি বুজিলোঁ যে টেবুলখনৰ ওপৰত মেজখনৰ ওপৰত কিছুমান কিতাপ আছিলে যিহেতু এইটো আমি হেল্পিং ভাৰ্বটো ৱায়াৰ দিছোঁ চ' এইটো পাষ্টত বুজাইছে যে দেয়াৰ ৱায়াৰ চাম বুকছ অন দ্য টেবল দেয়াৰ ইজ এ ইউনিভাৰ্চিটি ইন গুৱাহাটী এই বাক্যটো লক্ষ্য কৰা যে গুৱাহাটীত এটা ইউনিভাৰ্চিটি আছে বিশ্ববিদ্যালয় আছে এই বাক্যটোতো কোনো ছাবজেক্ট নাই বা কাম নথকাৰ কাৰণে আমি দেয়াৰ ইউজ কৰিলোঁ যে দেয়াৰ ইজ এটা বুজাইছে আকৌ বৰ্তমানৰ কথা কৈছে সেইকাৰণে আমি ইউজ কৰিলোঁ যে দেয়াৰ ইজ এ ইউনিভাৰ্চিটি ইন গুৱাহাটী হি ইজ ষ্টেণ্ডিং দেয়াৰ এতিয়া এই দেয়াৰটো মই ইউজ কৰিলোঁ ইয়াত ঠাই বুজোৱাৰ কাৰণে আকৌ এই বাক্যটোত চোৱা এই বাক্যটোত ছাবজেক্ট থকাৰ কাৰণে আমি দেয়াৰ ইউজ নকৰিলোঁ যে হি ইজ ষ্টেণ্ডিং দেয়াৰ যে তেওঁ তাত থিয় হৈ আছে দে প্লে দেয়াৰ এই দেয়াৰে কি বুজালে তাত বুজালে ঠাই মানে নিৰ্দিষ্ট এটা ঠাই বুজালে যে তাত যে দে প্লে দেয়াৰ সিহঁতে তাত খেলে তো এই দেয়াৰৰ ইউজটো বেলেগ যে এই দেয়াৰে কি বুজাইছে প্লেচ বুজাইছে আকৌ প্ৰথমতে যেতিয়া আমি দেয়াৰ ইউজ কৰিম তেতিয়া বাক্যটোত কোনো ছাবজেক্ট থাকিব নালাগে গো দেয়াৰ আকৌ এই বাক্যটোলৈ লক্ষ্য কৰা গো দেয়াৰ এই দেয়াৰটো কি বুজিছে তাত গো মানে যোৱা তাত যোৱা এইটো আকৌ হৈছে ইম্পাৰেটিভ সেন্টেন্স মিন্স আদেশসূচক বাক্য যে ইম্পাৰেটিভ সেন্টেন্সতো সাবজেক্ট নাথাকে কিন্তু আমি দেয়াৰেদি বাক্যটো গঠন কৰিব নালাগে এইটো মনত ৰাখিবা আজিলৈ ভিডিঅ'টো মই ইয়াতে সামৰিছো লগ পাম আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে যদি ভিডিঅ'টো চাই কিবা এটা শিকিব পাৰে লাইক এটা কৰি দিয়া তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া আৰু যিসকলে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লোৱা